পিতৃমাতৃ কৰ্মৰ ফলাফলটো সতি সন্তানে ভোগ কৰিবলগা হয় বা গৃহখনলৈ গৈ থাকে। ব্ৰহ্মাণ্ডত আমাৰ যিমানবিলাক কথা কৈছোঁ এই কথাবিলাক ৰৈ গৈছে। আজি আমি যিমানখিনি কথা পাতিলোঁ এই কথাখিনি ব্ৰহ্মাণ্ডত ৰৈ গ'ল। ৰৈ যোৱাৰ কাৰণে আজি মোবাইলটোৰ জৰিয়তে দিল্লীত কৈ দিয়া কথাটো আপুনি ইয়াত কেনেকৈ শুনিলে? এই যন্ত্ৰত এটা যন্ত্ৰৰে আমাৰ ব্ৰহ্মাণ্ডত এৰি দিছে আৰু আপুনি এটা যন্ত্ৰৰে ধৰি লৈছে। যেনেকৈ ফুল এপাহ মই আপোনালৈ দুলি মাৰি দিলোঁ, আপুনি হাতখন পাতি দিলেহে ধৰিব পাৰিব, নহ'লে ফুলপাহ ক'ত পৰিব? মাটিত পৰিব। ঠিক তেনেকৈ আমি কৈ থকা যিমানবিলাক শব্দ এই শব্দবিলাক ক্ষয় নাই। সেইকাৰণে ব্ৰহ্ম অক্ষয় ব্ৰহ্ম বুলি যে কয়, অক্ষয় ব্ৰহ্ম মানে আমি যে ভাগৱত পাতি থৈছোঁ অক্ষয় ব্ৰহ্ম, তাৰমানে ব্ৰহ্মৰ ক্ষয় নাই। আমি যিমান কথা আজি কৈছোঁ বা প্ৰতিটো শব্দ এই ব্ৰহ্মাণ্ডত ৰৈ গ'ল। এই ব্ৰহ্মাণ্ডত ৰৈ যোৱা শব্দবিলাক যদি আপোনাৰ পাৰ্চেণ্টেজ শতাংশটো গ্ৰাম্য কথা বা বেয়া কথা হয়, যদি আপোনাৰ জীৱনত ভাল কথা হয় তেতিয়াহ'লে ব্ৰহ্মাণ্ডখনত আপোনাৰ দ্বাৰা কিমান বায়ু শোধন হ'ল। বেয়া কথাৰ দ্বাৰা যদি জগতত আমি বেছিকৈ এৰি দিওঁ আৰু ভাল কথা যদি বেছিকৈ এৰি দিওঁ বা কমকৈ এৰি দিওঁ তেতিয়াহ'লে জীৱনত আপোনাৰ দ্বাৰা ব্ৰহ্মাণ্ডখন লেতেৰা হৈছে। এতিয়া কথা হ'ল কি, এই বেয়া বস্তুবিলাক আপোনালোকে গ্ৰহণ কৰিব নকৰে নকৰে? আপুনি যেনিবা বেয়া বস্তু এটা মোলৈ দলিয়াই দিলে মই ধৰিমনে? মই যেনিবা আপোনালৈ এৰি দিলোঁ ধৰিবনে? ঠিক তেনেকৈ ব্ৰহ্মাণ্ডত যেতিয়া বেয়া কথাবিলাক আমি এৰি দিওঁ এই কথাবিলাক কোনেও গ্ৰহণ নকৰে। আৰু যদি কোনেও গ্ৰহণ নকৰে সেই কথাবিলাক পুনৰ ঘূৰি আহি সেই মানুহজনলৈকে ঘূৰি আহে, আকৌ ঘূৰি আহে। বৰ ডাঙৰ তত্ত্ব দেই, মনত ৰাখিব। আপোনাৰ বস্তুটো যদি নধৰোঁ মই আৰু সেই বস্তুটো ক্ষয় নহয় আকৌ, সেই বস্তুটো আপোনালোকে আকৌ ঘূৰি আহিব। আমি যে যিমানবিলাক গ্ৰাম্য কথা বা লোকৰ পাপ দুৰ্গতি কথা পাতি থাকোঁ এই কথাখিনি আনেও গ্ৰহণ নকৰে নহয়, কোনে গ্ৰহণ কৰিব? ব্ৰহ্মাণ্ডত যেনিবা এৰি দিলে কোন জীৱ জন্তু গছ গছনি পৰ্বত পাহাৰেতো গ্ৰহণ কৰিব লাগিব। যদি গ্ৰহণ নকৰে তেতিয়াহ'লে পুনৰ ঘূৰি আহিব, ঘূৰি আহি ক'লৈ আহিব? আপোনাৰ মোৰ জীৱনলৈকে ঘূৰি আহিলে। তেতিয়াহ'লে আমি ইদিনাতকৈ সিদিনা ইদিনাতকৈ সিদিনা আমি পাপ আৰ্জন কৰি গ'লোঁ নে নাই? খুব বৈজ্ঞানিক তত্ত্ব এইটো, কাজে আমি এই কথাৰ পৰা বিৰত থাকিব লাগে। কিন্তু আমাৰ মল্লমতি মন, আমাৰ পূৰ্ব সংস্কাৰ নাই, যিমান ক'লোঁ যিমান ভাগৱত সুধিলোঁ আমাৰ চৰিত্ৰ সলনি নহয়। পাতিবই লাগিব, পাতিবই লাগিব। তাৰমানে আমাৰ ভাগৱতৰ কথা বাদ দিয়া, এই কথাটো কিন্তু আজি পাতিবই লাগিব। এই কথাটো নপতাকৈ নামঘৰবা যাব নোৱাৰোঁ। কিন্তু আমি অভ্যাস কৰিব লাগিব, আমি লাহে লাহে অভ্যাস হৈছে, আমাৰ যথেষ্ট আগবাঢ়িছে, ঈশ্বৰে কৃপা কৰিছে। আমি আপোনালোকে মনত পেলাওক, আমি ভাগৱত আগৰ ভাগৱত আৰু আজিৰ তাৰিখৰ ভাগৱতৰ বহুত ডিফাৰেঞ্চ হৈ গ'ল। আমি নীৰৱতা কৰি ভাগৱত শ্ৰৱণ কৰিবলৈ শিকিলোঁ, তামোল নোখোৱাকৈ আমি ভাগৱত শ্ৰৱণ কৰিব পৰা হৈছোঁ, আমি একেথৰে ভাগৱত বহি থাকিব পৰা হৈছোঁ, আমি সময়ৰ ওপৰত গুৰুত্ব দিব পৰা হ'লোঁ। নামঘৰলৈ আমি এজন দুজনকৈ আহোঁ, আজি আমি একেটা সময়তে যেন স্কুললৈহে গৈছোঁ, দৌৰা দৌৰিকৈ ভাগৱতলৈ আহিছোঁ। এই পৰিৱেশবিলাক কোনে কৰিছে? এইবিলাক ঈশ্বৰে কৰিছে। আমি যে ঈশ্বৰৰ ওচৰত সদায় খাটি আছোঁ, সদায় যে আমি ঈশ্বৰৰ ওচৰত এই বাক্যবিলাক এৰি দি আছোঁ, ঈশ্বৰে এইবিলাক স্বীকাৰ কৰিছে যে ভাল কথা। আৰু ঈশ্বৰে কি কৰিছে আপোনাৰ হওক বা আমাক শক্তি দিছে, প্ৰত্যেককে এই সময়কণত আহিবলৈ সকীয়াই দিছে। অৰ্থাৎ আপোনাৰ জীৱনৰ সমস্ত কামৰ পৰা আপোনাক অব্যাহতি দি অতি সোনকালে আজৰি কৰি পঠিয়াই দিছে। গতিকে আমাৰ আইসকল বা বাপসকল সমস্তজনকে কৈছোঁ, আৰু আমিও আপুনি পাতে কাৰণে মই আপোনাৰ কথাটোৰ সভ্যই দিব লগা হয় বা পাতিবলগীয়া হয় বা আপুনি কয় কাৰণে ময়ো পাতিবলগীয়া হয়। গতিকে আমি প্ৰত্যেকেই প্ৰত্যেকৰ কথাবিলাক যদি নেপাতোঁ, আহিলে ঈশ্বৰৰ কথাই পাতিব লাগে। পাৰোঁ নেকি আমি চাওঁচোন, আজিৰ তাৰিখৰ পৰা নামঘৰলৈ আহিলে নামঘৰত আমি ঈশ্বৰৰ কথাই পাতিম বা ভাগৱতৰ আমুক কাহিনীটো কি আছিলে, আমুক শব্দটো কি আছিলে, আমুক বাক্যশাৰী কি আছিলে, আমুক ঘোষাজনা কি আছিলে, এই ঘোষাজনাৰ অৰ্থ কেনেকুৱা হ'ব পাৰে, ইয়াৰ পৰমাৰ্থী দৃষ্টি কি আছে, এনেকুৱাবিলাক কথা কেলৈ আনিব নোৱাৰোঁ নি? আপোনালোকে প্ৰত্যেক দিনা আনকচোন বোলে বাপ এই নামঘোষাৰ এইটো মুকুন্দ শব্দটোৰ অৰ্থ কি, এইটো পোৱা নাই নহয় বোলে মুকুন্দ মুৰাৰী, মুকুন্দ মুৰাৰী, মুৰাৰী মানে কি, মুকুন্দ মানে কি, নহয়নে বাৰু কথাটো? এই শব্দবিলাক আনাৰ লগে লগে আমি মুকুন্দ মুৰাৰী শব্দ দুটাৰ লগতে আমাৰ কিমানখিনি কথা আহি গ'ল। এতিয়া আমাক চৰিত্ৰ কথা পাতিবলৈ কৈছে, ঈশ্বৰৰ চৰিত্ৰ কথা পাতিবলৈ কৈছে, কেলে ঈশ্বৰ চৰিত্ৰ কথা পাতিবলৈ কৈছে আৰু বৈষ্ণৱৰ চৰিত্ৰ কথা পাতিবলৈ কৈছে? কাৰণ সেই চৰিত্ৰবিলাক নিৰ্মল, তাত কোনো বিষয়ৰ ব্যৱস্থা নাই। গতিকে আমি এই কথাটো আজি অনুভৱ হৈছে যে আমি কৈ যোৱা বেয়া বেয়া কথাবিলাক, আমি কৈ যোৱা আনৰ প্ৰতি যি খেল এৰি দিওঁ, সেই খেল যেতিয়া সেই তেওঁৰ গাত নালাগে পুনৰ আকৌ ঘূৰি আহে আৰু ঘূৰি আহি আমাৰ জীৱনবিলাকত বা আমাৰ পৰিয়ালবিলাকত তাৰ প্ৰভাৱ পৰে আৰু প্ৰভাৱ পৰি আমি এটা সময়ত শান্তিৰে জীৱন নিৰ্বাহ কৰিব নোৱাৰা হওঁ। গতিকে আজি ভাগৱতৰ এই পবিত্ৰ স্থানৰ পৰা আমি এই কথা আজিৰ পৰা আকৌ এটা মনতে সংকল্প হওঁ যে প্ৰভু তুমি কৃপা কৰা যাতে আমি গ্ৰাম্য কথাৰ পৰা আঁতৰি থাকিব পাৰোঁ। ঘৰটো পাতিবই লাগিব আৰু, তথাপিতো নামঘৰত যাতে আমি এই কথাখিনিৰ পৰা বিৰত থাকিব পাৰোঁ। কৃষ্ণ হে ৰাম
এতেকে বুলন্তে প্রেম উপজিল তনু পুলকিত ভৈল নেত্র লুতক দুয়ো হাতে মুই নমাতি তম্ভিয়া রইল হে রাম নমো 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 জগত জনক কৃষ্ণ ইষ্ট দেব মূড় যাহার স্মরণে হরয়তে খনে পরময়া পদ ঘুর। আপনার মূর জীবনলে আপদ আহিব, দুঃখ আহিব, আর আহিও আছে। কিন্তু আমি আপদ আহিলে কি করো মনত রাখিব, মোর আজি অনুভব হয়েছে এটা কথা, আর এই কথা আপনাদেরকেও অভ্যাস করব বা ময়ো করিম। যেটা আমার জীবনত কেতিয়াবা দুঃখ আহে বা এনেকুৱা এটা ঘটনা আহে বা এনেকুৱা এটা সমস্যা আহে যিটো কথা আমি উত্তর বিচাৰি নাপাও, নহয় বা হয় তেনেকুৱা আপোনালোকৰ হৈছে বা মোৰো হৈছে, এনেকুৱা এটা সমস্যা আহে, তেতিয়া ভাগৱতে কৈছে, এই পটখাইয়ে কৈছে, যেতিয়া মোৰ জীৱনলৈ আপদ আহিব বা দুৰ্ঘুৰ এটা দুৰ্দশা আহিব তেতিয়া খন্তেক ৰৈ আপুনি ভগৱন্তৰ চৰণত লগে লগে সমৰ্পিত কৰি দিব। সমৰ্পিত কৰি দিয়াৰ লগে লগে কি হ'ব জানেনে, আপোনাৰ চিতত ভগৱন্ত আছে নহয়, চিতে আপোনাৰ মগজৰ কোকবিলাক উৰ্বৰা কৰি পেলাব। আপুনি যেতিয়া ভগৱন্তক মাত্ৰ বাক্য কাঢ়াই লাগে, হে প্ৰভু মোৰ এনেকুৱা এটা সংকট তুমি আৰু নবচালে মোৰ উপায় নাই, একদম অন্তৰৰ পৰা কওক, আপুনি কাৰোবাক শুনোৱাই নহয়। ধৰি লওক আপোনাৰ জীৱনত এনেকুৱা এটা ডাঙৰ ঘটনা আহিছে যিটোৰ কাৰণে আপুনি উপায় বিচাৰি পোৱা নাই, সমস্যা তাৰমানে এটা সাংঘাতিক সমস্যা, কি কৰিম কি নকৰিম, কি কৰোঁ কি নকৰোঁ এনেকুৱা এটা পৰিৱেশ হৈছে, তেনেকুৱা সময়ত আপুনি ভগৱন্তক খন্তেক স্থিৰে থাকি, হে প্ৰভু তুমি উপায় নিদিলে মোৰ আৰু উপায় দিওঁতা নাই, আৰু তুমি মোক কৃপা কৰা, এই বাক্যষাৰ যদি এক মন এক চিত্ৰে যদি আপুনি ভগৱন্তৰ চৰণত সেই বিপদটো বা আপদটো যদি চমজাই দিয়ে, তেতিয়া আপোনাক আপদটো ভগৱন্তই আহি কি সহায় কৰিব নেকি, নকৰে। কি কৰিব জানেনে, আমাৰ মন বুদ্ধি অহংকাৰ আৰু চিত, এই চিত নামৰ যিটো তত্ত্ব, সেই তত্ত্বত বিষ্ণু নিবাস কৰে, আৰু চিতে সেই বিষ্ণুৰ লগে লগে চিতটো সক্ৰিয় হৈ যায়, যিটো আমাৰ শক্তি আছে সক্ৰিয় হৈ যোৱাৰ লগে লগে আপোনাৰ মগজত এনেকুৱা এটা বুদ্ধি দি দিব, এনেকুৱা এটা শক্তি দি দিব, আপুনি উপায় বিচাৰি পাৰিব যে হেৰা তুমি আমুকৰ ওচৰলৈ যোৱা। আপুনি মানুহজন বিচাৰি নাপাব, কিন্তু মনে কৈ দিব যে আমুকৰ ওচৰলৈ যোৱাচোন, তুমি তেওঁ কিবা এটা সিদ্ধান্ত দিব, আৰু গ'ল আপুনি মানুহজন, আৰু আপুনি পোৱা যোৱা মতে মানুহজনক লগো পালে, আৰু মানুহজনে এনেকুৱা এটা সিদ্ধান্ত দি দিলে বা কোনোবা এজন বা কিবা এটা তত্ত্ব, গতিকে আপোনাৰ সমস্যাবিলাক সমাধান হৈ গুচি আহে। ভগৱন্তই তেতিয়া লগে লগে শৰীৰত চিতত স্থিতি হৈ আপোনাৰ সমস্ত কোষবিলাক সক্ৰিয় কৰি দিয়ে, কি সক্ৰিয় কৰি দিয়ে, আপুনি ভাবিব পৰা, চিন্তা কৰিব পৰা, বা ক'লৈ যাম তাৰ বুদ্ধিটো বা হুৰুঙাটো, এই কেতিয়াবা মানুহ বিব্বল হৈ যায় নহয়, কি কৰ্তব্য বিমুখ হৈ যায় নহয়, কি কৰিম কি নকৰিম, কিছুমান মাইকী মানুহটো চিতলাং খাই পৰিয়ে যায়, অচেতন হৈ পৰি যোৱাৰ কাৰণ সেইটোৱে। কেতিয়াবা মানুহ যে বিশেষ খবৰ এটা শুনাৰ লগে লগে ঠাচকে পৰি যায়, অচেতন হৈ যায়, কাৰণ সেইটোৱে, তেওঁ মন বুদ্ধি অহংকাৰে কাম নকৰা হৈ যায়। আৰু এই কথাটো ভাগৱতৰ দশমত খুব ধুনীয়াকৈ প্ৰকাশ কৰি দিছে, যেতিয়া দৈৱকী কংসই কাটিবলৈ খৰ্গঘাত উলিয়াই আহিছে, তেতিয়া বসুদেৱ কিন্তু একদম স্থিৰে আছে, একো মাত মতা নাই। ইমান ডাঙৰ এটা ঘটনা, তেওঁ বিবাহ পাতি যাবলৈ ওলাইছে আৰু কংসয়ে সেই আইগৰাকীক হাতৰ পৰা তৰোৱাল উলিয়াই কাটিবলৈ লৈছে আৰু তৰ্জন গৰ্জন কৰি আছে, গোটেই সমস্ত সমুদ্ৰত হাতী ঘোঁৰা মেলি দিছে, অত্যাচাৰ কৰিছে, আৰু অত্যাচাৰ কৰাৰ কিৰিলি ইতিমধ্যে শুনিছে, কোৱাৰ লগে লগে জনসাধাৰণ এফালৰ পৰা কাটি নিছে, কিন্তু বসুদেৱ স্থিৰ হৈ আছে, স্থিৰ হৈ আছে। আমি স্থিৰে থাকিব নোৱাৰোঁ, আমি অধৈৰ্য হৈ যাওঁ, অস্থিৰ হৈ যাওঁ, আমি আপুনি বা মই বা মোৰ বুলি কোৱা নাই, আমি সমস্তজনৰ কথাই কৈ আছোঁ, বৰ্তমান আমি যিসকল বিষয় লোক। এতিয়া আমাক ভাগৱতে এই কথাটো কৈছে, তেনেকুৱা এটা বিপদ আহিলে একদম স্থিৰে, একদম স্থিৰ হৈ যাওক, আপুনি দৌৰিলে লৰিলে একো সমস্যা সমাধান নহয়, স্থিৰ হওক আৰু ভগৱন্তৰ চৰণত এবাৰ আপুনি অৰ্পণ কৰি দিয়ক। আৰু অৰ্পণ কৰি দিয়াৰ কাৰণে বসুদেৱৰ জীৱনলৈ কি আহিলে, সিদ্ধান্ত আহিলে, তেওঁ মন মনস্কত কৈ দিলে যে তুমি মহাপ্ৰতাপী ৰজা, তুমি যদি দৈৱকীক হত্যা কৰা তেতিয়াহ'লে তোমাৰ জগতত কিলিংখা আহিব, কাৰণ নাৰী হত্যা মহাপাপ, তুমি প্ৰতাপী ৰজা হৈ যদি নাৰী হত্যা কৰা তোমাক জগতে পূজনীয় নকৰিব। গতিকে যিহেতুকে তোমাৰ দৈৱকীটো তোমাৰ শত্ৰু নহয়, দৈৱকী গৰ্ভত অষ্টম সন্তানটোহে তোমাৰ প্ৰাণৰ পৰি, গতিকে তুমি সেই সন্তানবিলাক মাৰি পেলোৱা, দৈৱকীও বাচি গ'ল আৰু তুমিও মৃত্যুৰ পৰা নিষ্কণ্ঠ হ'লা। এই যে বুদ্ধিটো তৎক্ষণাত যে বসুদেৱৰ মনলৈ আহিলে, বসুদেৱ সন্ত হোৱাৰ কাৰণে ভগৱন্তৰ চৰণত সদায় সমৰ্পিত, আৰু লগে লগে ভগৱন্তে তেওঁক সেই বাক্যখিনি ক'বলৈ সুযোগ আৰু সুবিধা দিলে, মগজত লগে লগে কাম কৰে বাভমস্ত।
আমি মাত্ৰ সমৰ্পণ কৰি দিব লাগে ঈশ্বৰৰ ওচৰত। নামৰ ইমান প্ৰভাৱ আছে, আমি বুজি নাপাওঁ কাৰণে, আমি সেইবিলাকৰ ওপৰত বিশ্বাস নাথাকে কাৰণে আমি নকৰোঁ, আমি অধৈৰ্য হৈ যাওঁ, আমাৰ বিশ্বাস নাই ঈশ্বৰে যে এই কাম কৰিব, মাত্ৰ সমৰ্পণ কৰক। আৰু তেনেকুৱা আমাৰ জীৱনত তেনেকুৱাবিলাক আমি প্ৰমাণ পাইছোঁ, কাৰণ যেতিয়া কেতিয়াবা আমি উপায় নাপাওঁ, কাৰ্য চাকৰি ক্ষেত্ৰতে হওক, কৰ্মস্থানতো বহুত ধৰণৰ বিপদ আহে নহয় আমাৰো, আৰু তেতিয়া আমি উপায় নাপাওঁ, ৰাস্তা উলিয়াব নোৱাৰোঁ, আৰু তেতিয়াই মানে ৰাতি টোপনি নাহে, ভগৱন্তকে তেতিয়া সাঁতোৰাৰ লাষ্টত গৈ হে প্ৰভু। আৰু দেখিছোঁ যে লাহে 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 তাৰ সমাধানৰ উত্তৰ ওলাই আহে। প্ৰয়োগ কৰিবচোন আপোনালোকৰ জীৱনত, নহয় নহয় বাৰু আইসকল, ভুল হৈছে নি কথাটো? অঁ, আমি মাত্ৰ ঈশ্বৰৰ ওচৰত সমৰ্পিত হৈ দিব লাগে, আৰু লগে লগে আপোনাৰ মোৰ মনত সদ্ভাৱনা উদয় হৈ যাব। আৰু আজি এই কথাটো মিল আছে, যেতিয়া প্ৰশংসা কৰি দিলে সুতমুনিয়ে কি কৰিলে, লগে লগে ভগৱন্তৰ চৰণত সমৰ্পিত কৰি দিলে। কেনেকৈ কৰিলে? নমো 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 জগত জনক কৃষ্ণ ইষ্ট দেৱ মূৰ যাহাৰ স্মৰণে হৰয়তে খনে পৰম আপদ ঘূৰ। যাক স্মৰণ কৰি দিয়াৰ লগে লগে জীৱনৰ আপদবিলাক হৰণ কৰি লৈ গুচি যায়। ভাগৱতৰ মাত, আমি কোৱা কথা নাই, মই কথাখিনি কৈয়ে আছোঁ, কিন্তু গোটেই কথাখিনি ভাগৱতৰ প্ৰতিটো লাইন প্ৰতিটো শব্দৰ মতে কৈ থকা হৈছে। হে ৰাম কায় বাক্য মনে এহিহে বাঞ্চু হোঁ তোমাতে থাকো কহ মতি জন্মে জন্মে মূৰ মনে ন চাৰু ক তোমাৰ চৰণে ৰতি। এই জন্মত নহয়, ইয়াৰ পাছৰ জন্মত বা আপুনি ক'ত পায়, তাৰ পাছৰ জন্মত বা ক'ত পায়, সেই জন্মে জন্মে যাতে তোমাৰ চৰণৰ পৰা মই বঞ্চিত হ'ব নোৱাৰোঁ, এই প্ৰাৰ্থনাটো আজি তাৰিখতেই কৰক, তেতিয়াহে ভগৱন্তই দিব। আমাৰ কৰ্মফলত কাইলৈ যে আকৌ মনুষ্য পাম মানে নাই নহয়। যদি আমি বিষ্টাপলতো জন্মগ্ৰহণ কৰোঁ আৰু তাৰ পৰাই যাতে ভগৱানক মই প্ৰাৰ্থনা কৰি থাকিব পাৰোঁ, এইকণ কৃপা কৰা বুলি আজি তাৰিখতে প্ৰাৰ্থনা কৰিব লাগিব। সেই প্ৰাৰ্থনাটো কোনে কৰিছিল? এগৰাকী চাণ্ডালনীয়ে কৰিছিল। তেওঁ পূৰ্বৰ জন্মত খুব ভাল আছিল, কৃষ্ণৰ সেৱক আছিল, আৰু কৃষ্ণক সেৱা কৰি থাকোঁতে তেওঁ সদায় প্ৰাৰ্থনা কৰিছিল, হে প্ৰভু তোমাৰ চৰণত মোৰ ৰতি হওক, তোমাৰ চৰণত মোৰ মতি থাকক। আৰু ভগৱন্তই তেতিয়া তেওঁক কৃপা কৰিছিল, আৰু কৃপা কৰাৰ ফলত যেতিয়া সুশীল ব্ৰাহ্মণে ইন্দ্ৰ পূজা কৰি আছিল, আৰু সেই চাণ্ডালনী আই সেইফালেদি আহিছিল আৰু সুশীল ব্ৰাহ্মণক দেখি সুধিছিল, হেৰা তুমি কি পূজা কৰিছা? বোলে মই ইন্দ্ৰ পূজা কৰিছোঁ। বোলে কিয় ইন্দ্ৰ পূজা কৰিছা? বোলে এই জগতত ইন্দ্ৰতকৈ আৰু শ্ৰেষ্ঠ দেৱতা নাই। বোলে কেনেকৈ? ইন্দ্ৰই আমাক পানী দিয়ে, ইন্দ্ৰই আমাক অগ্নি দিয়ে, সমস্ত দেৱতা ৰজা নহয় জানো, আৰু ইন্দ্ৰৰ দ্বাৰাই আমাৰ জীৱন নিৰ্বাহ হয়, আৰু ইন্দ্ৰক পূজিলে আমি সমস্ত সুবিধাখিনি পাওঁ। তেতিয়া সেই চাণ্ডালনী আয়ে তেওঁ কথাখিনি শুনি ওচৰতে থকা জানটোত বাৰে প্ৰতি গা ধুইছে, স্নান কৰি দিছে। অৰ্থাৎ আমি যদি কেতিয়াবা বেয়া শব্দ শুনো, যেনেকৈ এটা মৰা শ গুচি গ'লে আমি গা ধুওঁ, নহয়নে বাৰু দেখাৰ লগে লগে গা ধুওঁ, ঠিক তেনেকৈ আমি জীৱনত যদি কেতিয়াবা বেয়া বাক্য বা অসৎ বাক্য বা পাপযুক্ত বাক্য শুনো, লগে লগে স্নান কৰি দিব লাগে। আমিতো নকৰোঁ, আমি নকৰোঁ কাৰণে আমাৰ জীৱনবিলাক পাপেৰে ভৰি পৰে, বেলেগৰ নিজৰখিনিতো আছেই, আৰু লোকৰো এখিনি আনি পেলাই ভঁৰালত কটপটীয়া বনাই লওঁ। কিন্তু নিজে যিমান পাৰোঁতো শুদ্ধ হৈছোঁ বা শুদ্ধ কৰিবলৈ কৃষ্ণ নামেৰে যত্ন কৰিছোঁ, আৰু আনৰ যদি কেনেবাকৈ পাপ যদি আমি কেনেবাকৈ স্মৰণ কৰি দিছোঁ বা শুনিছোঁ, লগে লগে স্নান কৰিব লাগে। আমি নকৰোঁ, মই নাই কৰা, কিন্তু মই কৈছোঁ এই কথাটো, কৰিব লাগে। এতিয়া মনতেই নপৰে নহয়, গাত ঠাণ্ডা দিনত গাটো ধুওঁগৈ কেনেকৈ? ধুব লাগে লগে লগে, সাধু মহন্ত হ'লে এই কামটো কৰে, লগে লগে স্নান কৰিব। বেয়া কথা যেনেকৈ, যিটো কাম শুনিলে পাপ হয়, যিটো কাম শুনিলে, কিন্তু আমি নকৰোঁ। আৰু সেই আইগৰাকীয়ে ইন্দ্ৰৰ সেই কথাখিনি শুনি লগে লগে স্নান কৰি দিছে, আৰু সেইফালে দেৱৰ্ষী আহিছে, আহি পেলাই দেখিছে চাণ্ডালনীয়ে গা ধুইছে। হেৰা তোমাক দেখিলে জগতে গা ধুৱে, যেনেকৈ আমি মৰাশ দেখিলে বা অপিষ্টজনক দেখিলে, বেয়া মানুহ দেখিলে গা ধুওঁ বা ভিতৰলৈ সোমাই দিওঁ, সেই তোমাক দেখিলে জগতে গা ধুৱে, তুমিনো কাক দেখি পেলাই গা ধুই আছা? বোলে সৌটো সুশীল ব্ৰাহ্মণ দেখিছেনে, তেওঁ বোলে ইন্দ্ৰ পূজা কৰিছে, এই জগতত বোলে শ্ৰেষ্ঠ দেৱতা হেনো ইন্দ্ৰ, এইটো নিচিনা পৃথিৱীত মহামূৰ্খ আছেনে ক'ৰবাত, এইটোক দেখিলে গা ধুব লাগে। দেৱকী নাৰদ ঘৰত কৈছে, হাই ভগৱান। তেতিয়া দেৱকী নাৰদে কৈছে, তুমিতো এগৰাকী চাণ্ডালনী, তুমি গো মাংস খোৱা, তাকো তুমি নৰৰ মুণ্ড ঢাকা, তুমি এজনী চাণ্ডালনী, আৰু তেনেস্থলত তোমাৰ মুখত এনেকুৱা কথাই শোভা নাপায়? বোলে নহয়, মই হ'ব পাৰোঁ জাতত চাণ্ডাল, মোৰ কৰ্মৰ যোগে পূৰ্বযুগ কৰ্মফলৰ জৰিয়তে মই চাণ্ডাল জীৱ পাইছোঁহি,
কিন্তু মই পূৰ্বতে সাধনা কৰি আহিছোঁ, ভগৱন্তে মোক বাক্য কৰি থৈছে যে তুমি চান্দাল বা অপিষ্ট জাতিত জন্মগ্ৰহণ কৰিলেও যদি সেই জেগাৰ পৰা যদি কৃষ্ণনাম তোমাৰ যদি সৰ্বদা মুখত থাকে তুমি আনন্দ হৈ থাকিবা। কথাটো বুজি পাইছেনে? কথাটো এতিয়া আমাৰ এনেকুৱাবিলাক অন্য, এইটো কুকুৰটো চাওক আপুনি, এই যে কুকুৰটো যে আজি সি থাকিবলৈ বহুত জেগা পালেহেঁতেন, কিন্তু আজি খন্তেকৰ কাৰণে এই জেগাটোত যে আছে এই শব্দবিলাকে তাৰ কাণতো স্পৰ্শ কৰিছে। তেওঁ কৈছে যে মই কুকুৰ জন্ম হৈ আছোঁ হয়, কিন্তু সেই জীৱটো পূৰ্বজন্মতে সাধনা কৰি থৈছে ঈশ্বৰৰ নাম শুনাৰ কাৰণে, আৰু যি সেই সৌভাগ্যমতে আহি তেওঁ ইয়াত আছেহি আৰু কৃষ্ণ কথা তেওঁ কাণে স্পৰ্শ হৈছে। সেই চান্দালনী আয়াত এতিয়া দেৱৰ্ষী নাৰদক কৈছে যে মই পূৰ্বতে মোক মাধৱে কৃপা কৰি থৈছে, বোলে কেনেকৈ, অ মাধৱে বোলন্ত মুক অ কৃষ্ণ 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 বুলি সদায় হুমৰে যি তুজন যাৰহন্তে পদ্মমুখ নৰকৰ পৰা তাংক আপুনি উঠা কৰংগ মনে। কি বুলি ক'লে? মাধৱে বুলন্ত মুক, ভগৱন্তে তেওঁক কৈছে কৃষ্ণ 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 বুলি সদায় হুমৰে যিটো জন, সদায় যিজনে স্মৰণ কৰি আছে, যাৰ হন্তে পদ্মমুখে, কৃষ্ণ নাম উচ্চাৰণ কৰা মুখখনক পদ্মমুখ বুলি কোৱা হয়। পদ্মমুখ পংকজ বুলি যে কওঁ শব্দটো মনত ৰাখিব, আপোনাৰ পদ্মমুখৰ দ্বাৰা বুলি ক'ব লাগিব। কেলৈ ক'ব লাগিব? ঈশ্বৰৰ যুক্ত কথাবিলাক সদায় পদুমৰ পাহিৰ দৰে মুখখন হ'ব লাগে। বেয়া কথাবিলাকহে আমাৰ মুখেৰে গাওঁ, পাপী মুখ, আৰু ঈশ্বৰৰ কথাবিলাক সদায় সেই মুখখনৰ নাম দিব লাগে পদ্মমুখ। তোমাৰ পদ্মমুখৰ দ্বাৰা নিগৰিত হৈ আহিছে, অৰ্থাৎ পদুমৰ নিচিনা মুখ। এতিয়া আপোনালোকে প্ৰশ্ন কৰিব পাৰে যে সেই মুখখন পদুম বুলি কিয় কোৱা হ'ল, তেওঁক কিবা মুখখন পদুম নি? পদুম পাহিটোৰ কিছুমান পৰমাৰ্থিক তত্ত্ব আছে। যিখন মুখে কৃষ্ণ কথা কয় সেইখন মুখত কেতিয়াও বেয়া কথা উচ্চাৰণ হ'ব নালাগে। যেনেকৈ পদুমৰ পাহিটোত বোকাত থাকি বোকাই যেনেকৈ স্পৰ্শ কৰিব নোৱাৰে, গতিকে কৃষ্ণ কথা সৰ্বদা গাই থকা মুখখন পদুমৰ ফুলৰ নিচিনা, সেইকাৰণে পদ্মমুখ বুলি কোৱা হয়। কিন্তু আমাৰবোৰ নহয়, কিন্তু পদ্মমুখলৈ ৰূপান্তৰিত কৰিব লাগে। সেইকাৰণে কৈছে যাৰ হন্তে পদ্মমুখে নৰকৰ পৰা তাক আপুনিও থাকৰ অংগ মানে। মই যদি কেতিয়াবা মোৰ কৰ্মফলৰ জৰিয়তে মই নৰকতো যদি জীৱন নিৰ্বাহ কৰিব লগা হয়, আৰু সেই নৰকৰ পৰা যদি মই কেনেবাকৈ কৃষ্ণ নাম যদি উচ্চাৰণ কৰি থাকোঁ, তেতিয়াহ'লে মই সদায় আনন্দ মনে থাকিম। আপোনালোকে চাব, কিছু লোকে বহুত যন্ত্ৰণা মই জীৱন নিৰ্বাহ কৰাৰ পাছতো কৃষ্ণ নামেৰে তেওঁলোকে আনন্দিত হৈ থাকে, হে? আৰু বহু লোকে ধন টকা পইচা ঐশ্বৰ্য বিভূতি থকাৰ পাছতো কৃষ্ণ নাম য'ত নাথাকে তেওঁলোকে কিন্তু জীৱনত দুখৰ উপৰি দুখ, ৰাতি টোপনি নাহে, ভাত ভালকৈ পেট ভৰাই খাব নোৱাৰে, হে? মাত্ৰ জীৱন এটা নিৰ্বাহ কৰি আছে কিন্তু শান্তি বোলা বস্তু নাই। কিন্তু আপুনি মই একদম যন্ত্ৰণাময় পৰিয়াল বুলি কৈছোঁ, যিটো আপোনালোকে বা আমি কওঁ, আচলতে সেইটো নহয়। আচলতে আমি ভাবোঁ যে আমাৰ দুখ দুগতিয়ে কোলাই পাইছে নধৰা হৈছে, আনৰ ইমানখিনি হৈছে মোৰ নাই, আনৰ পকা ঘৰ মোৰ নাই, আনৰ চাকৰি আছে মোৰ নাই, আনৰ এনেকুৱা টানৰ তেনেকুৱা মোৰ নাই, এই যে ভাবি থাকোঁ সেইখিনি আমাৰ জীৱনৰ দুখ, সেইখিনি ভাবিব নালাগে। আপুনি যিটো অৱস্থাত যেনেকৈ আছে আপুনিতো আনন্দমনে আছে, কথাটো বুজি পাইছেনে? কথাটো গতিকে কিন্তু আপুনি এই কথাটো অনুভৱ কৰক, হয় মোৰ এটা পকা ঘৰ নাথাকিব পাৰে, হয় মোৰ ঘৰত ধন টকা পইচা অভাৱ হ'ব পাৰে, কিন্তু ৰাতিপুৱা গধূলিলৈকে যে মই ঈশ্বৰৰ নাম ল'বলৈ মোক ভগৱন্তে কৃপা কৰিছে, সেইজন ধনী মানুহ কিন্তু জগতত বিৰল। ধন টকা পইচাৰে ধনী হোৱা মানুহ জগতত অভাৱ নাই, কিন্তু সেইজন মানুহ কিন্তু অভাৱ আছে যিজন ৰাতিপুৱা গধূলিলৈকে কৃষ্ণ নামেৰে ৰঞ্জিত হৈ আছে। তেওঁ এসাজ খাই দুসাজ নাখালেও তেওঁ কিন্তু কোনো দুখ নাথাকে, কোনো দুখ নাথাকে, তেওঁ কেৱল কৃষ্ণ নামত ৰতি আছে, কৃষ্ণ নামত ৰতি আছে। গতিকে এই কথাখিনি চিন্তা কৰিব, কৃষ্ণ নাম ৰতি হৈ থকা লোকসকলৰ দুখো থাকে। গীতাত খুব ধুনীয়াকৈ এই পংক্তিটো লিখিছে, এবাৰ এজন লোকে আপোনাৰ মোৰ নিচিনাকৈ ভাগৱত বা গীতা গাই ঘূৰি ফুৰে, গীতা গাই গাই ঘূৰি ফুৰে, গীতা গাই গাই ঘূৰি ফুৰে। ককাই ভাই চাৰিজন, এজন ডক্টৰ, এজন ইঞ্জিনিয়াৰ, এজন প্ৰফেচাৰ আৰু এজন ঘৰখনৰ সৰু ল'ৰাটো একো কাম বন নকৰে, তেওঁ আকৌ আধ্যাত্মিকভাৱে পৰিপুষ্ট আৰু ভকতৰ সংগত শাস্ত্ৰ বাগত ঘাই ঘূৰি ফুৰে। আপোনালোকে চাব আমাৰ লোকসকল যেতিয়া চাৰিজন ককাই ভাই বিয়া বাৰু নাপাতে, একেধৰণে থাকে বা একেলগে থাকিব পাৰে, যেতিয়া এগৰাকী আনে
লগেলগে আমাৰ চিন্তা চৰ্চাবোৰ বেলেগ হৈ যায়। আৰু দেখিলে তেওঁলোকৰ আইসকল যেতিয়া আহিলে, ডক্টৰগৰাকী আয়েও কয়, ইঞ্জিনিয়াৰগৰাকী আয়েও কয়, প্ৰফেচাৰগৰাকী আয়েও কয় যে এটা কথা নহয়, আমাৰ ককাই ভাই চাৰিটা ধন সম্পত্তি আছে, এই যে আমি সকলোৱে নিজৰ নিজৰ কৰ্ম কৰি পেলাই ধন টকা পইচা ঘটি আনো, ঘৰ দুৱাৰ বনাইছোঁ, কিন্তু আমাৰ এই ভাইটিয়ে একো কাম বন নকৰে, কেৱল সাধুৰ সংগত কৃষ্ণ কথা গাই ফুৰে, তেওঁ কেলেই ঘৰত কাম বন কৰিব নালাগে নেকি? এতিয়া সৰু ভায়েকক ক'বও নোৱাৰে যে তয়ো কাম কৰ, তিনিজনেতো যথেষ্ট ধন টকা পইচা আনিছেই, কিন্তু মনটোহে তেওঁলোকৰ দুখীয়া। তিনিজনে উপাৰ্জন কৰি এটা ভায়েকক নিশ্চয় খুৱাব পাৰে, সেই বহল হৃদয়খন তেওঁলোকৰ নাই, আই গিগৰাকীয়ে কুমন্ত্ৰণা দি আছে। ক'লে যে আমিতো তেওঁ ক'ব নোৱাৰোঁ, এটা কাম কৰোঁ, তুমি চাকৰি সূত্ৰে চাকৰি অসুবিধা দেখুৱাই আমি বেলেগ হৈ গুচি যাওঁ, সিজনেও ক'লে বেলেগ হৈ গুচি যাওঁ। তেওঁলোকে ভায়েকক বাদ দি তিনিজনে সেই কথাটো পাতিলে, আৰু সময়ৰ লগে লগে তেওঁলোকে তিনিজনে তিনিজনৰ কৰ্মৰ অজুহাত দেখুৱাই দেখুৱাই, কৰ্মৰ অজুহাত দেখুৱাই দেখুৱাই তেওঁলোকে কি কৰিলে, বেলেগলৈ গুচি গ'ল, আৰু ভায়েকক ঘৰটো দি দিলে। আৰু এতিয়া ভায়েকে কি কৰিছে, তেওঁতো ইনকম নাই, আগতে ককায়েকৰ ইনকমতে খাই আছিল, মই গৃহৰীয়া হৈ গ'ল। লাহে লাহে ইদিনাতকৈ সিদিনা তেওঁ জীৱনৰ চাল চলন কমি আহিছে, আগতে ভালকৈ খাই আছিল, এতিয়াতো নাই, ক'ৰবালৈ গ'লে ক'ৰবাত গীতা পাঠ কৰিলে দুই এপইচা দিয়ে, কেতিয়াবা নিদিয়েই। আৰু তেনেকৈ থাকোঁতে থাকোঁতে ইদিনাতকৈ সিদিনা সতি সন্তানো ডাঙৰ হৈছে, চলিবলৈ দিগদাৰ হৈছে। তেতিয়া আইগৰাকী যি দুই এপদ সোণৰ গহনা আছিলে সেয়াও বিকিলে, মাটি সম্পত্তিও ইটো সিটো বিকি পেলাই অলপ চমচাপি আহিলে। এদিন আইগৰাকীও খং উঠিছে যে অলপ ঘৰত কাম কৰিলে ভাল হ'ব, অকল শাস্ত্ৰ ভাগত পঢ়িলে, সমাজৰ কাম কৰি ফুৰিলে, আমাৰো তেনেকৈ আইসকলে কয় নহয়, অকল সকাম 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 সকাম, ঘৰত কাম নাই বন নাই, কয় নকয় বাৰু? কয় কয়, সঁচা কথাবোৰে কৈ আছোঁ, মই মুকলিকে কৈছোঁ যেনিবা, হয় নাই, অকল সকাম সকাম, ইদিনা সকাম সিদিনা সকাম, ঘৰত এইবোৰ জেওৰাখন থাকি আছে, গৰু সোমাইছে, মাইকী মানুহজনীয়ে মই কিমান কৰিম, বিভিন্ন কথা। ঠিক সেই আইগৰাকীও তেওঁক তেনেকৈ গালি পাৰিবলৈ ধৰিলে, আৰু তেখেতে যিটো কৃষ্ণৰ পদৰ সোৱাদ পাই থৈছে, সেৱাৰ ৰস পাই থৈছে, ক'ত সেইবোৰ মানুহগৰাকীয়ে গালি পোৱালে, ৰ'ব বুধি বুধা কৰি হ'লেও, হ'ব হ'ব কাইলৈ কৰি দিম বাৰু দে, আজি অন্ততঃ এই তেখেতৰ ঘৰৰ কামটো কৰি আহোঁ, কিবা এটা বুধি কৰি যায়। কৃষ্ণ সেৱকসকল তেনেকুৱা যাবই, তাৰমানে ইয়াৰ এটা মহাসুখ আছে, যিটো সুখৰ কাৰণে আমি সমস্তজন বলীয়া হৈ থাকোঁ, নহয় বাপ, বহু কষ্ট কৰাৰ পাছতো, তথাপিতো আজি হ'ল অনুষ্ঠান, কাইলৈও হ'ল অনুষ্ঠান, পৰহিলেও আমিতো কোনোবাদিনা আমি অনুষ্ঠান ঘূৰাই দিওঁনে, কিয় নিদিয়া বাৰু, নে তাত কিবা পায় নে বিশেষ কিবা খুৱাব, কিন্তু এই যে কামখিনি হৈ থাকে, এয়া হওক প্ৰত্যেকজন লোকে কৃষ্ণৰ সেৱক, কৃষ্ণৰ নামেৰে তেওঁলোকক মহাশক্তিমান কৰি তোলে, যাৰ কাৰণে প্ৰত্যেকদিনে সেৱা অনুষ্ঠানলৈ যাবলৈ তেওঁলোকক উদগনি জনায়। এইবোৰ বৰ আচৰিত ধৰণৰ কথা, কথাবিলাক আমি ভাবি চালে, হয়নে বাৰু বাপ, প্ৰত্যেকদিনে তেওঁ প্ৰেৰণা যোগায়। কোনে প্ৰেৰণা যোগায়? এই গাঁওখনত আপোনালোকে চাওক কিমান মানুহ আছে, তেওঁলোকক প্ৰেৰণা যোগায়নে? তেওঁলোকক মাতি মাতি আনিব নোৱাৰি, তেওঁলোকৰ কামটোকে ডাঙৰ, কিন্তু আপোনাৰ মোৰ বা তেওঁ জীৱনত তেওঁতো ঘৰ এখন আছে, কিন্তু তেওঁতো সমস্ত কাম ত্যাগ কৰি প্ৰত্যেকৰ ঘৰে ঘৰে উদ্ধাৰ কৰি ফুৰিছে। এয়া হ'ল নাভাবিব সেইটো আপুনি মই কৰিছোঁ বুলি, এয়া কৃষ্ণ ভগৱন্তে প্ৰেৰণা যোগাই থাকে, শক্তি দি থাকে, আৰু তেনেকৈয়ে ঘৰবিলাক চলিও আছে। এতিয়া সেই বাপজনক তেনেকৈ আইগৰাকীয়ে কোৱাৰ লগে লগে তেওঁ গ'ল, আৰু এবাৰ গীতা পাঠ আছিলে, তেওঁ গীতা পঢ়ি থাকে, গীতাৰ প্ৰত্যেকটো পদ মুখস্থ আছে, তাত এটা গীতাত লিখা আছে এটা পদ, অন্যান্য চিন্তয়ো মা যে জনা পশু পাশ্চাত্যে তেচাং নিত্যা ভিজুক্তা নাম যুগক্ষেমং ওহা মহম। কথাটো গম হৈছেনে? সংস্কৃতত আছে, অন্যান্য চিন্তয়ো মাং যে জনা পশু পাশ্চাত্যে তেচাং নিত্যা ভিজুক্তা নাম যুগক্ষেমং ওহা মহম। এই সংস্কৃতৰ অৰ্থ হ'ল কি, যিজনে মোক ভজে, যিজনে মোক সেৱা কৰে, তেওঁ জীৱনত কোনো দুখ দুৰ্গতি নহয়, আৰু লগতে তেওঁ যিখিনি পাই আছে সেইখিনি মই ৰক্ষা কৰোঁ, আৰু যিখিনি পোৱা নাই সেইখিনি মই তেওঁক দিবলৈ যত্ন কৰোঁ। অনন্য ভক্তয়ে মাত্ৰ মোকেহে উপাসে, অন্য চিন্তা এৰি মোক মাত্ৰহে ভজে, অলপ ধৰ পাপ নৌ লভ ধৰক্ষণ, ময়ে পূৰ্ণ কৰোঁ যত প্ৰয়োজন। সেই সংস্কৃতকাৰী অসমীয়া অনুবাদ, যিজনে মোকে ভজে, যিজনে মোকে চিন্তা কৰে,
তেওঁ কি কৈছে, অলপধৰ পাপ অলপধৰ ৰক্ষণ, লব্ধৰ লব্ধৰ ৰক্ষণ আৰু অলব্ধৰ পাপন, তাৰমানে লব্ধ মানে পোৱা, এই বোলে উপলব্ধ হ'ল দেই, পালোঁ দেই, লব্ধ মানে পোৱা আৰু অলব্ধ মানে নোপোৱা, লব্ধৰ ৰক্ষণ অলব্ধৰ পাপন, অৰ্থাৎ যিখিনি তেওঁ পাবলৈ বাকী আছে সেইখিনি পাব আৰু যিখিনি তেওঁ পাই আছে সেইখিনি মই ৰক্ষণাবেক্ষণ দিওঁ। এতিয়া আপোনালোকে ভাবকচোন, আমি কি পাই আছোঁ? আমি জন্মতে এখিনি পাই আহিছোঁ নহয়, আপোনাৰ এটা স্বাস্থ্য, সুন্দৰ স্বাস্থ্য পাই আহিছে, বহুতে আজি চকু এটা নাই, নাক এটা নাই, কাণ এখন নাই, ভৰি এটা নাই, হয়নে বাৰু? আপোনাৰ শৰীৰত জন্মতে এখিনি সম্পত্তি দি পঠাইছে। দ্বিতীয়তে আপোনাক জন্মতে কি দিছে, এখন সুন্দৰ ঘৰ দিছে, পিতৃ মাতৃয়ে ভৰপূৰ, ককাই ভাইয়ে ভৰপূৰ, জন্ম হৈ আপুনি ষ্টেচনত পৰি থাকিব লগা হোৱা নাই, মাটি সম্পত্তি দিছে, জন্ম হোৱাৰ লগে লগে আপোনাৰ জীৱনত মানসিক শান্তি দিছে, জন্ম হোৱাৰ লগে লগে আপোনাক স্মৃতি শক্তি দিছে, যাৰ কাৰণে আপুনি বিদ্যা অৰ্জন কৰিব পাৰিছে, যাৰ কাৰণে পঢ়ি শুনি আপুনি চাকৰি বাকৰি কৰিছে, জ্ঞান অৰ্জন কৰিছে, এইবিলাক হ'ল আপোনাৰ জন্মগত প্ৰাপ্য। আৰু এই বস্তুখিনি মই ৰক্ষা কৰি থাকোঁ বুলি কৈছে, মোৰ শৰীৰত থকা যিটো স্মৃতি শক্তি, ভগৱন্তই বেয়া পালে কাইলৈ মোৰ স্মৃতি শক্তিটো নাইকিয়া হ'লে মই ভাগৱত গাব নোৱাৰোঁ, ক'ৰপৰা ক'ম? আপোনালোকক কৈ থকা কথাখিনি মই ক'ৰপৰা ক'ম? এই কথাখিনি ভগৱন্তই কৃপা কৰি আছে কাৰণে আপোনাৰ আগত মই কৈ থাকিব পাৰিছোঁ, আৰু লাহে লাহে সেইখিনি নোৱাৰা হৈছে। ভগৱন্তই কিয় লব্ধৰ ৰক্ষণ, যিখিনি তোমাক আছে সেইখিনি মই ৰক্ষা কৰি থাকোঁ, যেনেকৈ চকুটো ভাল কৰি ৰাখিছে, কাণখন ভালে ৰাখি আছে, মাত খা ভালে কৰি ৰাখিছে, কথাটো গম পাইছেনে? আৰু যিখিনি পাবলৈ বাকী আছে, যেনেকৈ ভগৱন্তৰ শৰণ পাবলৈ আপোনাৰ বাকী আছে, যেনেকৈ আপুনি সাধুসংগ পাবলৈ বাকী আছে, নহয়নে বাৰু? সমাজত আপুনি ঈশ্বৰৰ কথা কৈ যিটো আনন্দ ভগৱন্তই কৃপা কৰিলেহে পাব, সেইটো বাকী আছে, বোলে সেইখিনিও মই তোমাক পূৰণ কৰোঁ, যে ভকতৰ যত প্ৰয়োজন সকলোখিনি মই পূৰণ কৰোঁ। সেই ঘোষা ফাঁকি বা সংস্কৃতটোৰ অৰ্থ হ'ল অসমীয়া অনুবাদ সেইটো। এতিয়া কথাখিনি মই কৈছোঁ যে সেই বাপজনে সেই গীতাৰ সেই পদটোৰ কথা তেওঁ মনত আছে, যে যদি এই পদশাৰী ভগৱন্ত পুৰুষে অৰ্জুনক নিজ মুখে কৈছিলে তেতিয়াতো এই কথা ভুলকৈ লিখিছে, তেতিয়াতো ভুলকৈ লিখিছে, কাৰণ মই আজি ইমান দিন ভগৱন্তৰ চৰণৰ বাদে বেলেগ কথা চিন্তা নকৰোঁ, তেওঁৰ নাম গুণকে গাই থাকোঁ, কোনো ধৰণৰ ধন টকা পইচা আশা নকৰোঁ, কিন্তু আজি মোৰ ঘৰত ইমান দুখ কিয় হৈছে? তেওঁতো এইখিনি কথা কৈছে যে লব্ধৰ ৰক্ষণ অলব্ধৰ পাপন, মোৰ থকাখিনিও হেৰাই গৈছে, আইগৰাকী সোণ বস্তু কিপদ গ'লেই, মাটি বিকিলোৱে, থকাখিনি নাইকিয়া হ'ল কেনেকৈ? পাবলৈতো বাদে দিয়া, থকাখিনিও গৈছে যে, লগে লগে গৈ গীতাত গৈ ৰঙা চিঞাহে গোটেই লাইনটো কাটি পেলালে, এইটো ভুল, খং উঠিছে তাৰমানে, তুমি গীতাত লিখা এই কথাটো একদম ভুল, একদম ৰঙা চিঞাহে কাটি দিলে, ৰঙা চিঞাহে কাটিলে তেওঁ বসন বিষণ্ণ মন, সেই তাৰপৰা দেৰিকৈও আহিব অকণমান, আইগৰাকীটো জানিছে ঘৰলৈ গ'লে কি হ'ব, আজিতো নাই, আজিতো আৰু ছাৰ হ'ব, ভয় ভয়কৈ সেইফালে ক'ৰবাত ক'ৰবাত আছে আৰু মনটোৰ দুখ, গীতাত সেই লাইনকেইটা কাটিবলৈ পায়ো দুখ পাইছে যে ভগৱন্তই এইবোৰ মিছা কথাই কয়। সেইদিনাই কি হ'ল, তেওঁ সেইফালে থাকোঁতে এইফালে এজন সুন্দৰ সুঠাম পুৰুষে গাড়ী এখনত বহু বয় বস্তু যিমানখিনি দৰকাৰী, আটা চাউলৰ পৰা ধৰি গৃহস্থৰ ঘৰত যিমানখিনি প্ৰয়োজনীয় বস্তু লৈ আহি ওলালেহি, আৰু সেই বাপজনৰ মুখখনে একদম তেজে ফাটি চিটি আহিছে, একদম ৰঙা, সুন্দৰ দেখিলে, বৰ ধুনীয়া। তাৰপৰা আইগৰাকীক মাতিলে, আজিৰ নিচিনা কলিং বেল নাই, মোবাইল নাই নহয়, আৰু এইটো বৃন্দাবনৰ কাহিনীহে। তাত আইগৰাকীক মাতিলে, আইগৰাকী ওলাই আহিলে, বোলে আই বাপজনাই এই বস্তুখিনি দি পঠাইছে, আপুনি জেগাকণ দেখুৱাই দিয়ক, মই এইখিনি নমাই আৰু সোনকালে যাব লাগে। বোলে বাপজনে এইখিনি দি পঠাইছে, বাপজনে ইমান বস্তু আনিবলৈ পইচা পালে ক'ত? ঘৰৰ পৰা যাওঁতেতো তেওঁ বিষণ্ণ মনে কৈছে, সদায়তো আমাৰ জীৱনত দুখ দুৰ্গতি, কি হ'ল? নহয় নহয় বোলে, মোক এই বহুদিনতে এইখিনি বস্তু আনিবলৈ কৈছিলে, মই অনা দেৰি হৈছিলে আৰু আজি দেৰি হোৱাৰ কাৰণে মোক এয়া মাৰিলেও তেখেতে। আইগৰাকীয়ে আকৌ চিন্তা হ'ল, মোৰ বাপজনেতো তেনেকুৱা কাম কেতিয়াও নকৰে, আজিলৈকে কাকো মৰা নাই, সদায় ভগৱন্তৰ ঈশ্বৰৰ কথাকে গাই ঘূৰি ফুৰে, তেনেকুৱা লোক এজনে তোমাৰ নিচিনা ইমান ধুনীয়া লোক এজনক মাৰিছে, তেজ উলিয়াই পঠিয়াইছে, তেওঁ মানে এতিয়া ফোন এটা কৰি সুধিবলৈতো নাই, তেওঁ আচৰিত হৈছে, চিন্তিত হৈছে। নহয় বোলে আই, আপুনি সোনকালে জেগাটুকুৰা উলিয়াই দিয়ক, আৰু লগে লগে মই নমাই যাবগৈ লাগিব, আৰু মোক কাম কৰিবলৈ কাহানিবাই কৈছিলে, এইখিনি দিবলৈ কৈছিলে, আৰু মই নুশুনাৰ কাৰণে আজি মোক এয়া অৱস্থা, আৰু মই যদি সোনকালে তেওঁৰ ওচৰলৈ নেযাওঁ তেতিয়াহ'লে মোৰ আৰু অৱস্থা বেয়া হ'ব। আইগৰাকীয়ে ভাবিলে হয় কথাটো, তেওঁ সেইখন কৰাতকৈ লাগিলে জেগাটো উলিয়াই দিয়াই ভাল, যি হ'ব হ'ব, তেওঁ আহিলে গম পাম। লগে লগে জেগা এটা উলিয়াই দিলে, তেওঁ সকলো বস্তু নমালে, মানে তেওঁ গোটেই ঘৰখন সুন্দৰকৈ চলিব পৰা এটা ব্যৱস্থা, আৰু লগে লগে তাৰপৰা গুচি গ'ল। সিজন বাপ সন্ধিয়া টাইমত আহিছে আৰু ঘৰলৈ, ভাবিছে আইগৰাকী আজি কি বিহু দেখুৱাব, চুচুক চামাকৈ আহিছে আৰু, ভয় ভয়কৈ আহিছে আৰু, গালি খোৱা ভয়ত। এইবাৰ আইগৰাকীয়ে লোটা এটা লৈ আগবাঢ়ি গৈছে, ধুনীয়াকৈ ভৰি হাত ধুবলৈ উলিয়াই মেলি দিয়ে, আমাৰহে এইবোৰ নিয়ম নাই,
বৈষ্ণৱ পৰিয়ালবিলাকক মানুহজন যদি বজাৰ সময়ৰ পৰা আহে ঘটি এটা উলিয়াই দিয়ে, পানী এটিং উলিয়াই দিয়ে, গামোচাখন উলিয়াই দিয়ে, এইটো নিয়ম, আইসকলে সেইটো কৰিব লাগে। যিমান যি হওক দুখে ভাগৰে আহে, আগত আছিলে দেই, মই নিজ চকুৰে দেখা ঘটি এটা কাপোৰখন নহয়নে বাৰু পানী এটিং উলিয়াই দিয়ে। আজিকালি আইসকলে মাটি থাকিলেও ভিতৰৰ পৰা ওলাই নাহে, একদম বাস্তৱিক কথা কৈছোঁ। আমাৰ ভক্তিৰ ৰাজ্যখন তেনেকুৱালৈ গতি কৰিছে, তাৰমানে আই বাপৰ মাজত শ্ৰদ্ধা ভক্তিবোৰ কমি গৈছে, হয়নে কওক? মোৰ নিজৰ ঘৰতে দেখিছোঁ, মোৰ দেউতা যেতিয়া বজাৰৰ পৰা ঘামি জামি আহে সৰ্বসাধাৰণতে পানী টিং ঘটিটো যি আছে আৰু সেইখিনি কিন্তু ৰেডি কৰি দিয়ে, আৰু সেইখিনি বাহিৰতে মুখ অৱশ্যে তেতিয়া বাহিৰতে মুখ হাত ধুই সোমোৱা নিয়মো আছিলে। এতিয়া কলিযুগত এইটো খোজটো নাইকিয়া হৈছে নহয়, তিনিটা ভৰি ভাগি থৈছে নহয়, খোজ নাইকিয়া হৈছে। যে কি নহওক, আইগৰাকীয়ে লোটাটো উলিয়াই ধুনীয়াকৈ আগবাঢ়ি গ'ল, ভৰি হাত ধুবলৈ দিছে, বাপজনে চুচি চামাকৈ আইগৰাকীৰ মুখলৈ চাইছে পৰিৱেশটো কেনেকুৱা, আইগৰাকীৰ মনটো আনন্দ, সুন্দৰকৈ যিমানখিনি প্ৰয়োজনীয় বস্তু আছেই নহয় মজুত হৈ আছে, অভাৱেহে মানুহক স্বভাৱবোৰ নষ্ট কৰি থাকে। তেওঁ ভাবিছে যে এখন কি হ'ল, অকণমান হ'ব লাগিছিলে বেলেগ এটা, হৈছে বেলেগ এটা। লগে লগে তেওঁ বহিলে মেলিলে, আইগৰাকীৰ ওচৰলৈ আহিলে, কথা বতৰা পাতিলে, পানী এগিলাচ খাবলৈ দিলে, লাহেকৈ তেওঁ সুধিলে, আজি আপুনি এটা কাম কৰিলে যিটো কাম শুনি মই বৰ বেয়া পাইছোঁ, বোলে কি কাম, আপুনি সেই যুৱকজনক কিয় মাৰিলে, বোলে কোন যুৱক, আৰু বোলে সেই যুৱকজনে ইমানখিনি বস্তু আনিলে, লাহেকৈ ৰুমটো খুলি দেখুৱাইছে, বোলে চাওকচোন এইখিনি বস্তু দি থৈ গ'ল আৰু আপুনি হেনো দি পঠাইছে, তেওঁ হেনো বহুদিনতে দিবলৈ কৈছিলে, তেওঁ দিয়া নাছিলে, আপুনি হেনো তাৰ অপৰাধতে সেই মুখে চুখে মাৰিলে, গোটেই তেজ বৈ আহিছে। অৰ্থাৎ তেওঁ আৰু বুজিবলৈ বাকী নাথাকিল, সেইজনে যে ঈশ্বৰ, তেওঁ ঈশ্বৰ হৈ আহি ভকতৰ মনোবাঞ্ছা যে পূৰ্ণ কৰিলে। গতিকে বাপসমস্ত এই কাহিনীটো এনেধৰণে কৈছে, সেই ঘোষা ফাঁকিত সেই কথাখিনি প্ৰকাশ হৈ আছে, অন্যান্য চিন্তয়ো মাং যে জনা পশু পাছতে তেচাং নিত্ৰা ভিযুক্তা নাম যুগ ক্ষেমং ৱাহা মাহম। গতিকে যিসকল ভক্তই মোক সৰ্বদা একচিত্তে সেৱা কৰে, দুদিন দেৰি হয় কিন্তু মই কিবা এটা উপায়ে তেওঁৰ প্ৰয়োজনখিনি পূৰণ কৰোঁ। আৰু কেনেকৈ পূৰণ কৰিব, তেওঁ ভগৱানে আহি দি নিদিয়ে, কোনোবা এটা শক্তি কোনোবা এটা ফালৰ পৰা আপোনাক কেতিয়াবা নহয় কেতিয়াবা আপোনাৰ সমস্যাখিনি দূৰ কৰি দিয়ে। আৰু তেনেকৈ আমাৰ সমস্যাবিলাক দূৰ কৰি থকাৰ কাৰণে হয়তো আমি জীৱনত জীয়াই আছোঁ, নহ'লেতো আমাৰ ইদিনাতকৈ সেইদিনা দুখ দুৰ্গতি হ'লহেঁতেন নে? বাপ শুনিছেনে, শুনিছেনে কথাখিনি? বঢ়িয়া। গতিকে এইবিলাক গীতাৰ কথা, গীতাত এই বাক্যষা আছে, কেতিয়াবা আমি গীতা পঢ়িলে এই বাক্যষা মই দেখুৱাই দিম। যে কি নহওক, ভগৱন্তই ভকতৰ সমস্ত অভাৱ সমস্ত দুখ দুৰ্গতিৰ প্ৰতি চকু ৰাখে, মাত্ৰ ভগৱন্তক স্মৰণ কৰিব লাগে। আৰু সেই কথাটোকে আজি কৈছে, অৰুণ চৰণ চিত্তত থাকোক দুষ্মহ মৰণ দুখে, সংসাৰতে হাৰ ৰামকৃষ্ণ নাম নুগুচুক মোৰ মুখে, মোৰ মুখত যাতে ৰামকৃষ্ণ নাম নুগুচে। হে ৰাম কৃষ্ণ কথা কৰ্ণে থাকোক সদায়, এতেকে পাৰ্থো তো মাত হৌক সাধু সংগ, নৌক মন ভংগ তোমাৰ প্ৰভু হে বাট। কৃপাৰ সাগৰ দৈৱিকী নন্দন প্ৰিয় মনৰ কাম, ভকতৰ সংগ সদায় নুগুচ মুখে, ত্ৰগুণৰ নাম গাই থাকোঁ, কিন্তু ভকতজন গ'লে আকৌ কেতিয়াকৈ উঠি যায় কেতিয়াকৈ উঠি যায়, এজন সদায় আহিবলৈ ধৰিলে, ওলোটা নে বাই গায়ে থাকোঁ ভকতৰ সংগ যাতে কোনোদিন নুগুচ মোৰ মুখৰ পৰা বা মোৰ জীৱনৰ পৰা নেৰুৱাবা। কিন্তু এতিয়া ভকতজন এদিনতকৈ যদি দুঘণ্টা বেছিকৈ যাবলৈ হয় দিগদাৰ আছে, খাৱা সুখ নাই, শোৱাৰ সুখ নাই, নুঠেও নুমেলেও। গতিকে যি কি নহওক, মাজতে কৈছোঁ, হে ৰাম কৃষ্ণ কথা কৰ্ণে থাকোক সদায়, এতেকে পাৰ্থো তো মাত হৌক সাধু সংগ, নৌক মন ভংগ তোমাৰ প্ৰভু হে বাট। হে ৰাম মই মহা অন্ধ দেখিও নেদেখো, দুৰ্ঘুৰ মোৰ মৰণ, হে লক্ষ্মীপতি তুমি মোৰ গতি, তোমাতে লৈলো শৰণ, শৰণে বিক্ৰয় গৈলো কি পাময়, নকৰিবা বাপ স্বত্ম, জৈতে তৈতে মৰো যেন নপাহৰো অৰুণ চৰণ পদ্ম। যলৈকে যাওঁ তাতেই যাতে তোমাৰ চৰণ যুগল মই দেখি পাওঁ, বজাৰলৈ গৈছোঁ
বজাৰটো ভাবি থাকিব পাৰে, বজাৰটো আপুনি কিবা এটা ঘোষা আওৰাই থাকিব পাৰে, কাষ্টমাৰ আহিছে বিকক নে বাপ বোলে গুড় কিমান লাগে দুই কেজি অঁ লওক, গুড় নাই কাষ্টমাৰ অহা নাই ঘোষা কাপাকি মনতে আওৰাই থওক, মিছা কোৱা নাই, মই আহোঁতে যাওঁতে এজন কীৰ্তনা যায় নহ'লে ক'ৰ পৰা মুখত সময় নাই ন বহি পঢ়ি থাকিব, বাছত উঠিলে কাণত সেইটো লগাই লওঁ মই শ্ৰৱণ কৰি থাকোঁ। গতিকে মই কোৱা নাই বা ভাগৱতে কোৱা নাই যে আপুনি বহি ঘৰত ভাগৱত পঢ়ি থাকক, আমাৰতো আমি সপ্তাহত এদিন লৈছোঁ নহয় বাপ, গৰুকেইটা দিবলৈ কৈছে তেতিয়াও গাই যাওক, কিন্তু আমি কিহে চিন্তাই বাঁহ লয় আমাক, আনৰ পৰচৰ্চা পৰ কথাবিলাকহে আমাৰ মনলৈ আহি থাকে। বোলে এইখিনিৰ পৰা বিৰত হ'বলৈ হ'লে আপুনি ঘোষা এজন আৰম্ভ কৰক, কীৰ্তন এজন আৰম্ভ কৰক, আমাৰ বাপকো কৈছোঁ সদায় চাই নকল মাৰি নাম গোৱা চৰিত্ৰটো এৰিব হ'ল আৰু কিয় মনত নাথাকে, প্ৰথমৰ কীৰ্তন জনাটো মনত ৰাখিব পাৰি, জয় হৰিষাটো আমাৰ সকলোৱে জানে। আৰু এটা আটাইতকৈ মই বেয়া দেখিছোঁ, যিভাগ ভাগৱত কৃষ্ণ নাম আছে সেইভাগো ভাগৱতেই হ'ল, সেইভাগ ওপৰত লৈ ল'লোঁ, এই তলত লৈ ঢাৰিখনত লগাই ভৰি লগাই এইবিলাকতো মই ভাবিছোঁ নে বাপ, হা সেই তাত কেলে জয় হৰিষা লিখা মানে সেইখন কীৰ্তন নহ'ল নি, আপুনি লিখি লোৱা মানে ঈশ্বৰৰ নাম, সেইভাগ তলত ল'ব নাপায়। আৰু আইসকলে দিহানাম গাওঁতে দেখোঁ ঢাৰিখনত মেলি লয়, কেলে কলপাত আখিলা ধুনীয়াকৈ ল'ব লাগে, আপুনি যেতিয়া য'তেই নাম ত'তেই কৃষ্ণ নহয় জানো, যেই নাম সেই কৃষ্ণ জানা নিষ্ঠ কৰি আপোনাৰ নামক নচাওঁত শ্ৰীহৰি, যদি তাত নাম আছে তেতিয়াহ'লে ভাগৱতৰ বা কীৰ্তনখনত থকাখনে নাম নেকি, আপুনি কীৰ্তনৰ পৰা লিখি লোৱাখনো সেইখনো ভাগৱত হৈ গ'ল, তেনেকৈয়েতো মানুহে লিখিছে, সেইখন যেনিবা প্ৰেছ কৰিছে আপুনি হাতে লিখাখন, আপুনি ইনেও জানিছোঁ আমি আপুনি চাই গৈছে, আপুনি মেলি লওক আকৌ কি সুন্দৰকৈ ধুনীয়াকৈ চাই গাব, এই এনেকৈ এনেকৈ এইখিনি দেখিবলৈও বেয়া লাগিছে, বেয়া নাপাব কথাটো, যিটো বেয়া দেখিছোঁ সেইটোৱে কৈছোঁ। আৰু বিশেষকৈ নতুন কীৰ্তন হ'লে বেলেগ কথা, জয় হৰিষা যাদৱ যদুনন্দন এইটো আপোনাৰ গোপাল গোবিন্দ এই কিষাৰ মুখস্থ লাগিবই আমাক, অন্য নহ'লেও কথাটো বুজিছেনে বাপ, দুজনা বৰগীত তিনিজনা ঘোষা আৰু তিনিজনা কীৰ্তন একদম পাশুপাতকৈ মুখস্থ ৰাখিব লাগিব, ক'ৰবাত গ'ল আপুনি বহীখন নিনিলে বাপ নামখা গাই দিয়ক, গাই দিব লাগিব, তেতিয়া আপুনি আপোনাৰ ভঁৰালত থকা সেই নামখন আপুনি গাব লাগিব, নালাগে আপুনি যিবা বিধ বিধৰ নাম গাব, কিন্তু জয় হৰিষা গোপাল গোবিন্দ যদুনন্দন কিয় গাব নোৱাৰিব, হে ভঁৰালত ধান চাউলকেইটা খওক। গতিকে এই কথাটো মই আজি ভাগৱতৰ ঠাইতে কৈছোঁ, সেইদিনাখনি ক'বলৈ বেয়া পাইছোঁ আৰু মই লক্ষণটো বেয়া দেখিছোঁ, কেলৈ বেয়া দেখিছোঁ, আমি সমাজ আমাৰ যিটো শিক্ষা এই শিক্ষাটো একৰাগী হ'ব লাগিব, দ্বিতীয়তে প্ৰসংগ প্ৰণালীত আমি যিখিনি কথা লিখিছোঁ এই কথাখিনি মতে একেই হ'ব লাগিব, মই যেনেকৈ ৰাতি জিখা ঘোষা কৈছোঁ আপুনি সেইকাই গাব লাগিব, আমি মন গ'লেই কোনোবা এজনা ঘোষা গাম, মন গ'লেই আমুক গীত গাম এনেকুৱা ধৰণৰ নহয়, যিটো নিয়ম যিটো গুৰুসকলে আৰ্হি দেখাইছে সেই আৰ্হিৰ মতে কাম কৰি গ'লে ভগৱন্তই দুখ নাপায়, আৰু যিকণ গাম একদম ভাগৱতৰ আগত বা ঠগাত পাতি লৈ ল'লে ভুল নাই নে বাপ, কৃষ্ণ হে ৰাম কোটি কোটি জন্ম সংসাৰত ভ্ৰম নেৰাইলো যাতনা তাপ লোভমোহে অন্ধ ভৈলোহে কৃষ্ণ তোমাক ন জানি বাপ, কৃষ্ণ বাবাই সমস্ত, অকণমান সময় আজি বেছি হৈছে, পাঠটো এদায় কৰি দিলোঁ লেচনটো, গতিকে এনেধৰণে আমি গৈ থাকোঁ আৰু এটা পদৰ পাছতে আজি এই অনুষ্ঠান বিৰাম দিম, আপোনাৰ আগত কৃষ্ণ কথা কওঁতে অনন্ত কথা, অনন্ত কথা কওঁতে আগপাছ বহাটোতে অনেকখিনি অপৰাধ হৈ যায়, আমি যিমানখিনি কথা পাতিছোঁ এয়া জীৱনৰ কথা, যদি কিবা এটা আপোনাৰ হ'ব কৈছোঁ দায় দোষ নধৰিব, এই কাৰণে এইখিনি আমি সংশোধনী কৰা হৈছে, সংশোধনী কৰি গৈ থাকিলে আমাৰ জীৱনবোৰ সুন্দৰ হয়, সোণ যিমানে জ্বলাই যোৱা হয় সিমানে তাৰ উজ্জ্বলতা বাঢ়ি গৈ থাকে, যে আমাক কেলে এনেকৈ ক'ব এইটো কথা নহয়, যে আমাৰ এখন আমাৰ ঘৰুৱা মঞ্চ কোনো নাই আমি কৈছোঁ, পাৰিলে আপোনালোকে এটা সুন্দৰ ভাৱভংগী ৰাখিবলৈ যত্ন কৰিব, গাম্ভীৰ্যতা ৰক্ষা কৰিবলৈ যত্ন কৰিব, আৰু পাৰিলে তাল চালবিলাক অকণমান মৃদুভাৱে, কাৰণ আমাৰ নামখা জানিব লাগিব, এই নামখা নিবিড় নাম, নিবিড় নাম কীৰ্তন কেইপ্ৰকাৰ জানিব লাগিব, পাঁচ প্ৰকাৰ কীৰ্তন আছে, আমি কোনভাগ কীৰ্তন কৰিছোঁ, নিবিড় কীৰ্তন কৰিছোঁ, নিবিড় কীৰ্তনত তাল ইমান নবজায়, আগতে বজাইছিলে, নজনা লোকে বজাই থাকে, আমাৰ বীৰ কীৰ্তন, বীৰ কীৰ্তন আপোনালোকে দিহানাম যিবোৰ কৈছে তাত তাল ফালি দিয়ক, আপত্তি নাই, বীৰ কীৰ্তন সেইটো বীৰ নিবিড় উপাংগ এনেকৈ আছে নহয় এইটো পাঁচ প্ৰকাৰ, আপোনালোকে কীৰ্তনখনতে চাব, কীৰ্তনৰ প্ৰথমতে লিখা আছে যে কীৰ্তন পাঁচ প্ৰকাৰ আছে, এয়া হ'ল নিবিড় কীৰ্তন, ইয়াত হাত চাপৰিটো আপুনি বৰ জোৰচে মাৰিব নোৱাৰিব, কাৰণ ভগৱন্তক খুব আন্তৰিকতাৰে কৰা প্ৰসংগ, সেইকাৰণে আমাৰ নাম বস্তু অত্যন্ত শ্ৰেষ্ঠ, ইয়াত আমাৰ দাঁতমণিকতাই একদম ঠেকেচি ঠেকেচি মোচন দি দি গা ভাঙি ভাঙি আমি হালি জালি গাবও নাপায় নাম, আমি যে এনেকৈ এনেকৈ গাওঁ এইটোও নাপায়, কিন্তু আহি যায় লাহাটা কিন্তু গাব নালাগে একেথিৰে,
একেথিৰে স্থিৰ বুদ্ধি কি স্থিৰ বুদ্ধি কৰি ভকতজনে প্ৰত্যেক অংগ চিন্তিব মনে নে বাপ স্থিৰ বুলি ক'লে কোনটো বুজায় হালি জালি এনেকুৱা এনেকুৱা গা ভাঙি ভাঙি নহয় তাৰমানে এইফালে ঘূৰি ঘূৰি এনেকৈ নহয় তাৰমানে প্ৰত্যেককে তালে নি আপুনি মুদ্ৰা দেখুৱাব নোৱাৰিব এইটো হ'ল দিহানামতহে পাৰিব আপুনি কি আপোনাৰ নিবিড় নামত নোৱাৰে নিবিড় নামত আপুনি এক ধ্যান ঈশ্বৰৰ নামত আপুনি মাত্ৰ তালটো ৰাখি যাওক যাতে বাহিৰৰ শব্দ এটা আপোনাক স্পৰ্শ নকৰে এই কথাখিনি ৰক্ষা কৰিব আমাৰ যিকেইজন তিনিজন নামতি আছে আমিও শিকিবলৈ যত্ন কৰিছোঁ আমিও এইবিলাক বেলেগ বেলেগ বৈষ্ণৱৰ লগত শিকিহে এই কথাখিনি আপোনাৰ সকলো আগত প্ৰসংগ দাঙি ধৰিছোঁ আমাৰ সকলোৰে প্ৰণালী একেটাই হ'ব লাগিব তেতিয়া আমাৰ মনলৈ সেই ভাৱখিনি নাহে গতিকে ভগৱন্তই কৃপা কৰক নিশ্চয় আপোনালোকে মানিলে সেইখিনি ভগৱন্তই কৃপা কৰিব আমি আৰু এই পথ থাকি গাই আজি এই পবিত্ৰ দিনৰ শুভ দিনটো সমাপ্তি ঘটাব বিচাৰিছোঁ হে ৰাম মই মহাদিন তুমি দয়াখিল কৰি উচিত কাম কৃষ্ণৰ কিংকৰে কহে নিৰন্তৰে ডাকি বৈলাই ৰাম ৰাম কৃষ্ণ হৰি ৰাম ৰাম জয় ৰাম জয় নাৰায়ণ জয় কৃষ্ণ জয় জগতগুৰু শ্ৰীমন্ত শংকৰ কৃষ্ণ আও হৰি আও ৰাম